নেপেলাবি তোৰ চকুৰ লোটক। কথা জীৱনজ্যোতি শৰ্মা। আবৃত্তি গাৰ্গী সোণোৱাল। আয়ো নেপেলাবি তোৰ চকুৰ লোটক। এই ল ৰুমাল মচি ল তোৰ সেমেকা চকু। ভাল নালাগে অ আই তোৰ চকুৰ কোণত পৰি থকা পানীবোৰ চাই। জীৱনটো যদি উত্তৰবিহীন সাঁথৰ হোৱাৰ বিপৰীতে পৰীক্ষাৰ কোনো দীঘল প্ৰশ্নৰ এটি শুদ্ধ উত্তৰ হ'লহেঁতেন, আজি হয়তো জীৱনৰ মূল্য এনে অমূল্য নহ'লহেঁতেন। আয়ো জাননে, ফুলি উঠিব খোজা গোলাপৰ কলিটিয়েও খন্তেক জিৰাই প্ৰশ্ন কৰে, আই কিয় তোৰ চকু লোহৰে? কোনে বুজিব আই তোৰ বুকুত জ্বলি থকা বিষাদৰ কৰুণ চিতাখনিৰ কথা? পৃথিৱীখন হয়তো পৰীক্ষাৰ বাবেই এন্ধাৰ পোহৰৰ ফাঁকে ফাঁকে দুখ বেদনাৰ জটিল প্ৰশ্ন। উত্তৰত মাথো ঘৰৰ ভেটিত ডোঙা বান্ধে তোৰ মোৰ চকুলো। আয়ো আৰু নেপেলাবি